চাই পূৰা বছৰটো দেখক চাই লওক বছৰটো হ'ল যেতিয়া শ্বয়ন একাদশী হয় তেতিয়া ভগৱান বিষ্ণু শ্বয়নত যায় তাৰপিছত আহে শিৱ পক্ষ শিৱপক্ষ শ্ৰাৱন মাহৰ গোটেই দিন আপুনি চাব যে সোমবাৰে মানুহে পানী দৰে তাৰপিছত আহে গণেশ পক্ষ মানে গণেশ চতুৰ্থী হয় তাৰপিছত ভাদ্ৰ মাহৰ কৃষ্ণ পক্ষটোত আহে পিতৃপক্ষ আৰু পিতৃপক্ষৰ সমাপ্তিৰ দিনটো হৈছে মহালয়া মহালয়াক যদি আমি খুন্দি ভঙাওঁ প্ৰকৃতি প্রতিষ্ঠ করাটো হল আমার কর্তব্য যার পরে আমি আইসো তখেসল স্মরণ করা আর তখেস্কর পিতার্থে আমি জল দান করা সেটাই হল তো কোনো আর পুরা বিশ্ব যদি প্রত্যেকটা ধর্ম আপনার আপনি চায় খনাতনীয় পরম্পরার একমাত্র এইবলাক বস্তু আছে আব্রহ্মস্তম্ভ পূজন্তু জগতের তিব্বতু জগতর কি প্রতঙ্গ ভূত যি আছে গোটেই প্রকৃতিক আমি পানি দান পিতা অপিতা। পিতামোহ বৃদ্ধ পিতা মহ মাতামোহ পমাতা মহ বৃদ্ধ পমাতা মহ সেইটো এটা পৰম্পৰা লগতে আমি সকলোকে পানী দান কৰোঁ পিতা স্বৰ্গ পিতা ধৰ্ম পিতা সি পাৰ মাং তপ পিতাৰী নেপৰিয়ন্ত স্বৰ্গ দেৱতা অৰ্থাৎ পিতৃপুৰুষসকলক শৰণ কৰাটোৱেই হ'ল আমাৰ সনাতনীয় কৰ্তব্য আৰু মহালয়ৰ দিনটোৱে তেখেতসকলক উদ্দেশ্যে আমি জল দান কৰা আৰু তেখেতসকলক স্মৰণ কৰা সেইটো হ'ল কৰ্তব্য এইখিনি কৰিলে কেনেকুৱা ধৰণৰ ফলাফল লাভ কৰে আটাইতকৈ ডাঙৰ কথা হ'ল আমি যি ৰুটৰ পৰা আহিছোঁ তেখেতসকলক স্মরণ করাটা আমার আটাই কৰ্তব্য কর্তব্য আর ফল আপনি এনেই লাভ করবেন আপনি যদি করে আপনার সেকেন্ড জেনারেশন আপনার কারণে করব আপনার প্রতি দায়বদ্ধতা তখন কর্তব্য কর্তব্য জ্ঞাপন এই সনাতনীয় পরম্পরা একটা ডর মাহাত্ম আর তর্পণ করা সকলকে কর্তব্য আর করা দরকার